আরে এবাৰ মোক খবৰ দিব না ডিঙি মুছৰি যদি সারৰ সমুখত আটকাই দিব নোৱাৰো মোৰ নাম জীৱন কলিতা নহয় লেট মি সি ইউ ওয়ান্ট টু আৰগিউ উইথ মি রাইট নো স্যার নট এট অল কিন্তু এওক কিবা এটা সংস্থাপন দিব পাৰিলে আমাৰে জানো ভাল নালাগিব লাগিলে তাৰ কাৰণে মই মোৰ স্যালৰি পৰা এটা নেগোশিয়েবল এমাউণ্ট দিম আপোনাক স্যালৰি কোনে দিব আপুনি হোৱাট